নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টোত ৰিজনিঙৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ আৰু এই ভিডিঅ'টো মোৰ পাৰ্ট 5 ভিডিঅ' হয়। আৰু যিসকল কেণ্ডিডেটে আছাম পুলিচ ABUBৰ বাবে প্ৰিপাৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে। আৰু ADৰ বাবে প্ৰিপাৰেশ্যন কৰি থকা সকলেও এই ভিডিঅ'টো চাব পাৰিব। ইয়াৰ পৰা কমন আহিব আপোনালোকৰ পৰীক্ষাত। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকিব। আৰু যদিহে আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি দিব। এতিয়া আহক আমি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। ইয়াতে প্ৰথম প্ৰশ্নত কি দিয়া আছে চাব। প্ৰথম প্ৰশ্নত কৈছে DEH:HIL সমানুপাত GHL: প্ৰশ্নবোধক। এই প্ৰশ্নবোধক চিহ্নটোৰ ঠাইত কি বহিব উলিওৱা। ইয়াতে প্ৰথমতে আমি কি কৰিব লাগিব, প্ৰথম অনুবাদটোৰ কেনেকুৱা পদ্ধতিত হৈছে সেইটো আমি প্ৰথমতে চাব লাগিব। ইয়াত কি লজিক সোমাই আছে সেইটো চাব লাগিব। চাব, মই প্ৰথমতে এইটো লিখি লৈছোঁ DEH, তাৰপিছত আছে HIL। এতিয়া আমি DEHৰ পৰা HIL কেনেকৈ বনাব পাৰোঁ বা কি লজিক সোমাই আছে ইয়াত সেইটো চাব লাগিব। চাব, প্ৰথমতে আমি কি কৰিম, এই DEHৰ বৰ্ণকেইটা ABCD বৰ্ণমালাখনত কিমান নম্বৰ স্থানত আছে সেইটো লিখি ল'ম। প্ৰথমতে আমি যদি চাওঁ, D বৰ্ণটো আছে 4 নম্বৰ স্থানত, E বৰ্ণটো আছে 5 নম্বৰ স্থানত আৰু H বৰ্ণটো আছে আমাৰ 8 নম্বৰ স্থানত। আকৌ Hটো আছে 8 নম্বৰত, Iটো আছে 9 নম্বৰত আৰু Lটো আছে 12 নম্বৰত। এতিয়া চাব, আমি যদি চাওঁ যে 4ৰ লগত +4 কৰিলে আমি 8 পাওঁ, আকৌ 5ৰ লগতো আমি +4 কৰিলে 9 পাওঁ, আকৌ 8ৰ লগতো আমি +4 কৰিলে কিমান পাম, 12 পাওঁ। ঠিক আছে, বুজি পাইছে নিশ্চয়। ঠিক একেদৰে এই ছেকেণ্ড অনুবাদটো উলিয়াওঁতেও আমি এই লজিকটোৱে আমি কি কৰিব লাগিব, ব্যৱহাৰ কৰিব লাগিব। চাব, মই কৰি দি আছোঁ। চাব, ইয়াতে চাব, ইয়াত কি আছে, প্ৰথমতে GHL আৰু জিটো কিমান নম্বৰ স্থানত আছে, জিটো আছে আমাৰ জিটো আছে আমাৰ 7 নম্বৰ স্থানত। ঠিক আছে, চাব, জিটো আছে 7 নম্বৰ স্থানত, Hটো আছে 8 নম্বৰ স্থানত আৰু Lটো আছে 12 নম্বৰ স্থানত। এতিয়া আমি কি কৰিলোঁ, ইহঁতৰ লগত +4 কৰি যাব লাগিব। ঠিক আছে, 7ৰ লগত +4 কৰিলে পাওঁ আমি 11, আকৌ 8ৰ লগত +4 কৰিলে আমি কিমান পাওঁ, 12 পাওঁ, আৰু 12ৰ লগত +4 কৰিলে আমি কিমান পাওঁ, 16 পাওঁ। তেতিয়াহ'লে 11 নম্বৰ স্থানত ABCD বৰ্ণমালাখনত থকা বৰ্ণটো হৈছে কি, K হ'ব, আৰু 12 নম্বৰ স্থানত আছে L আৰু 16 নম্বৰ স্থানত আছে P। গতিকে আমাৰ এনচাৰ কি হ'ব, KLP, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। ঠিক আছে, বুজি পাইছে নিশ্চয়। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 2। ইয়াত কি আছে, কি কৈছে চাব, যদি UA - WA ডিভিজন TA প্লাছ আৰু VA পূৰণ বুজায় তেনেহ'লে 33T 77U 11T1 ইমানৰ মান উলিওৱা। মানে আমাক ইমানৰ মান উলিয়াব দিছে। প্ৰথমতে মই এইটো লিখি ল'ম, 33 টিয়ে কি বুজাই বুলি কৈছে, প্লাছ, গতিকে মই টিৰ ঠাইত প্লাছ লিখি দিছোঁ। 77U, ইউৱে কি বুজায়, মাইনাছ বুজায়, আৰু 11 + 1। এতিয়া চাব, 33ৰ লগত 77 প্লাছ কৰিলে হ'ব 110, অৰ্থাৎ 110, - 11 + 1। এতিয়া 110ৰ পৰা 11 মাইনাছ কৰিলে কিমান হ'ব, 99, তাৰ লগত +1 কৰিলে কিমান হ'ব, 100। তাৰমানে আমাৰ এনচাৰ হ'ব 100, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। ঠিক আছে, বুজি পাইছে নিশ্চয়। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 3। ইয়াত কি কৈছে চাব, তলত দিয়া বিকল্পটোৰ লুপ্ত সংখ্যাটো বিচাৰি উলিওৱা। আমাক ইয়াত দুটা চিত্ৰ দিয়া আছে আৰু এই চিত্ৰটোত 3টাকৈ সংখ্যা দিয়া আছে, আৰু এই সংখ্যা 3টাৰ মাজত এটা লজিক সোমাই আছে। ইয়াৰে ওপৰৰ সংখ্যা দুটাৰ পৰা মানে তলৰ সংখ্যাটো আমি বনাব লাগে। ইয়াতে 2 নম্বৰ চিত্ৰটোত আমাক কি দিয়া আছে, 63 আৰু 84 দিয়া আছে। এটা সংখ্যা আমাক লুকাই ৰাখিছে, মানে প্ৰশ্নবোধক চিহ্ন দি থৈছে, আৰু এই সংখ্যাটো আমি উলিয়াব লাগে। প্ৰথমতে আমি চাম, প্ৰথম চিত্ৰটোত মানে কি লজিক লগাই কিনে এই সংখ্যা 3টা পাইছে সেইটো প্ৰথমতে আমি চাব লাগিব। ঠিক আছে, প্ৰথমতে আমি কি কৰিম, 57 আৰু 41ৰ পৰা 39টো আমি মানে কেনেকৈ পাব পাৰোঁ সেইটো চাম। 57ৰ পৰা যদি আমি 41 মাইনাছ কৰোঁ তেতিয়াহ'লে আমি 39 নাপাওঁ। ঠিক আছে, মাইনাছ কৰিলে নাপাওঁ, আৰু প্লাছ কৰিলেও আমি এইটো নাপাওঁ। গতিকে আমি কি কৰিম, এই 57ত থকা যি দুটা নাম্বাৰ আছে, 57ত থকা নাম্বাৰ দুটা আমি পূৰণ কৰিম। 57ত 5 আৰু 7 আছে, গতিকে 5 আৰু 7 পূৰণ কৰিলে হ'ব 35, আৰু 4 আৰু 1 পূৰণ কৰিলে হ'ব 4, আৰু ইহঁত দুটাক যেতিয়া আমি প্লাছ কৰি দিম 35 আৰু 4, তেতিয়াহ'লে আমি পাওঁ 39। গতিকে আমি এইটো পাই গ'লোঁ 39।
ঠিক একেদৰে এই লজিকটোৰে আমি কি কৰিম, ছেকেণ্ড চিত্ৰত থকা সংখ্যা দুটাৰ পৰা আমি কি কৰিম, এই লুকাই থকা সংখ্যাটো আমি উলিয়াম। ঠিক আছে, চাবচোন। এতিয়া চাব, প্ৰথমতে আমি কি কৰিম, 63ৰ অংক দুটা আমি পূৰণ কৰিম। 6 × 3 18, আকৌ 84ৰ 8 আৰু 4 পূৰণ কৰিলে হ'ব 32, আৰু এই দুটাক প্লাছ কৰিলে হ'ব কিমান, 28 10 দিনৰ হাতে গ'লে 1, 3 1 4 7 1 5 50। তাৰমানে আমাৰ ইয়াৰ এনচাৰ কিমান হ'ব, অপশ্যন এ 50। ঠিক আছে, বুজি পাইছে নিশ্চয়। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 4, এইটো এটা ছেটিং এৰেঞ্জমেণ্টৰ ৰিজনিং হয়, আৰু এনেকুৱা প্ৰশ্ন প্ৰায় এডি এক্সামত অহা দেখা গৈছিলে যোৱাবাৰ। এতিয়া ইয়াত কি কৈছে, চাব, এটা শাৰীত 7জন ল'ৰা এ বি চি ডি ই এফ আৰু জি থিয় হৈ আছে। জি ডিৰ সোঁফালে আৰু বিৰ বাওঁফালে আছে। এ চিৰ সোঁফালে আছে। এ আৰু ডিৰ মাজত এজন ল'ৰা আছে। এফ জিৰ সোঁফালে দ্বিতীয় স্থানত আছে, আৰু ডি আৰু এৰ মাজত কোন থাকিব, আমাক সেইটো উলিয়াব দিছে। ঠিক আছে, এতিয়া চাব কেনেকৈ উলিয়াম। মই প্ৰথমতে আমাক কি কৈছে যে এটা শাৰীত 7জন ল'ৰা আছে, গতিকে মই ইয়াত এটা শাৰী বনাই লওঁ, আৰু ইয়াত কিমানজন ল'ৰা আছে, 7জন। 1 2 3 4 5 6 7জন। ইয়াত কি কৈছে, চাব যে জি ডিৰ সোঁফালে আৰু বিৰ বাওঁফালে আছে, আৰু কি কৈছে, চাব এ চিৰ সোঁফালে আছে। এটো কোনফালে আছে, চিৰ সোঁফালে। মই এইফালে ইয়াত লিখি লৈছোঁ যে এইফালে হ'ল ৰাইট ছাইড, এইফালে ৰাইট ছাইড। ঠিক আছে, আৰু এইফালে গ'লে লেফ্ট ছাইড, এইফালে গ'লে লেফ্ট ছাইড। ঠিক আছে, এতিয়া আমাক কি কৈছে, চাব চি এ আছে চিৰ সোঁফালে, আকৌ আৰু কি কৈছে, এ আৰু ডিৰ মাজত এজন ল'ৰা আছে, গতিকে এ আৰু ডিৰ মাজত এইফালে ডিটো লিখি ল'লোঁ, আৰু ইয়াৰ মাজত এজন ল'ৰা আছে, আৰু ল'ৰাজন কোন আছে আমি সেইটো নাজানো। তাৰপিছত আমাক কি দিয়া, চাব জি আকৌ ডিৰ সোঁফালে আছে। জি আকৌ ডিৰ কোনফালে আছে, সোঁফালে, অৰ্থাৎ ৰাইট ছাইডত আছে, গতিকে জিটো ইয়াত হ'ব। আৰু জিটো কি আছে, বিৰ বাওঁফালে আছে, গতিকে বিটো ইয়াত আহিব। বিৰ বাওঁফালে হ'লে এইটো হয় নহয়, চাব হয়নে নহয়, চাব যে জি বিৰ বাওঁফালে আছে। ঠিক আছে, আকৌ ইয়াত কি হৈছে, এফ জিৰ সোঁফালে দ্বিতীয় স্থানত আছে। আকৌ এফটো ক'ত আছে, জিৰ সোঁফালে দ্বিতীয় স্থানত, 1 2, গতিকে ইয়াত হ'ব এফ। এতিয়া ৰৈ গ'ল কি আমাৰ ইটো আমি বহাব লাগে, মানে ল'ৰাজন আমি ইয়াত বহোৱা নাই, বহাব লাগে। এতিয়া ইয়াত ৰৈ যোৱা হেৰিটো কৰিছে, ঘৰটো ৰৈ যোৱা স্থানটো আছে আমাৰ ইয়াত এ আৰু ডিৰ মাজত, আৰু আমাক উলিয়াব দিছে কি, এ আৰু ডিৰ মাজত কোন থাকিব সেইটো উলিয়াব দিছে। হয় নহয়, চাব ইয়াত এ আৰু ডিৰ মাজত কোন আছে সেইটো চাব দিছে। ইয়াত আমাক কৈছে কি যে ডি আৰু এৰ মাজত কোন আছে, আমি ইয়াত কি পালো যে ডি আৰু এৰ মাজত আছে ই, গতিকে আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ই। বুজি পাইছে নিশ্চয়। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 5, ইয়াত কি দিছে, বি ডি জি কে ইজ টু চি ই এইচ এল প্ৰপৰ্চনেল, প্ৰশ্নবোধক ইজ টু ডি এফ আই এম। এই প্ৰশ্নবোধক চিহ্নটোৰ ঠাইত কি বহিব আমাক উলিয়াব দিছে। চাব, প্ৰথমতে আমি কি কৰিম, প্ৰথম অনুবাদটো ইয়াত মই প্ৰথমতে পাতি লওঁ, আৰু ইহঁত দুটা কেনেকৈ পাইছে সেইটো আমি চাই লওঁ। ঠিক আছে, আমি যদি চাওঁ ইয়াত বিৰ পৰা চি পাইছে, মানে বিৰ পিছতে আমি চি পাওঁ। ঠিক আছে, আকৌ ডিৰ পিছত আমি কি পাওঁ, ই পাওঁ, আকৌ জিৰ পিছত আমি কি পাওঁ, এইচ, আকৌ কেৰ পিছত আমি কি পাওঁ, এল। প্ৰত্যেকটোৱে এটাৰ পিছত এটা কৈ পাইছোঁ। ঠিক আছে, ঠিক এনেকৈ এইটো পদ্ধতিতে আমি কি কৰিম, এইটো উলিয়াম। ঠিক আছে, চাবচোন এইটো মই মুচি দিলোঁ। এইটো মই প্ৰথমতে লিখি লওঁ যে ডি এফ আই এম। এতিয়া আমি যিহেতু ইয়াৰ আগৰটো উলিয়াব লাগে, প্ৰশ্ন চিহ্নটো যিহেতু আগৰটো আছে, আগত আছে, গতিকে আমি কি কৰিব লাগিব, এই ডিৰ আগৰ বৰ্ণটো কি সেইটো উলিয়াব লাগিব। ডিৰ আগৰ বৰ্ণটো হৈছে চি, আকৌ এফৰ আগৰ বৰ্ণটো হৈছে ই, আৰু আইৰ আগৰ বৰ্ণটো হৈছে এইচ, আৰু এমৰ আগৰ বৰ্ণটো হৈছে এল। গতিকে আমাৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, চি ই এইচ এল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6, ইয়াত কি কৈছে, তলত দিয়া বিকল্পটোৰ লুপ্ত সংখ্যাটো বিচাৰি উলিওৱা। ইয়াতে আমাক দুইফালে দুটা বিকল্প দিয়া আছে, আৰু ইয়াৰ পৰা আমাক প্ৰশ্নবোধক চিহ্নটোৰ ঠাইত কি হ'ব সেইটো উলিয়াব দিছে। ঠিক আছে, প্ৰথমতে আমি কি কৰিম, এই প্ৰথম বিকল্পটোত থকা সংখ্যাকেইটাৰ মাজৰ সংখ্যাটো কেনেকৈ পাইছে এই 4টা সংখ্যাৰ পৰা, সেইটো প্ৰথমতে চাম। ঠিক আছে, আমি ইয়াত কি কৰিম, প্ৰথমতে কি কৰিম, সদায় এটা কথা মনত ৰাখিব, সদায় প্ৰথমতে সংখ্যাবিলাক যোগ কৰি চাব। তাৰপিছত যদি যোগ কৰি নাপাওঁ তেতিয়াহ'লে হয় বিয়োগ কৰি চাব, নহ'লে বা পূৰণ কৰি চাব, তেনেকুৱাকৈ চাব লাগে। প্ৰথমতে আমি যোগ কৰি চাওঁ, ইয়াতে গোটেইকেইটা যোগ কৰি চাম, চাৰিওফালে থকাকেইটা।
12 লগত 10 প্লাছ কৰিলে আমি কিমান পাওঁ 22 20 লগত 22 লগত আকৌ 100 প্লাছ কৰিলে হ'ব 122 আৰু 122 লগত 144 প্লাছ কৰিলে কিমান হ'ব 4 দিয়ে 6 4 দিয়ে 6 একে একে 2 মানে আমি মাজৰ সংখ্যাটো পাই গ'লো 266 হৈ গ'ল ঠিক একেদৰে যেহেতু আমি পালো গোটেইকেইটা অংক যোগ কৰি ঠিক একেদৰে আমি এইফালৰটো আমি কি কৰিম চাৰিওফালে থকা অংককেইটা যোগ কৰি দিম ঠিক আছে চাব কেনেকৈ উলিয়াম চাব ইয়াতে 9 11 প্লাছ 9 কৰিলে হয় 20 20 লগত আকৌ 121 প্লাছ কৰিলে হ'ব 141 141 লগত আকৌ 81 প্লাছ কৰিলে কিমান হ'ব একে একে 2 28 12 2 এতে গ'লো 1 একে একে 2 222 তাৰ মানে আমাৰ শুদ্ধ উত্তৰ কোনটো হ'ব অপশ্যন ডি হ'ব ইয়াৰ কাৰেক্ট এনসাৰ বুজি পাইছে নিশ্চয় আজিৰ ভিডিঅ'ত এইখিনিয়ে প্ৰশ্ন আছিল যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ জয় অসম